নমস্কাৰ বন্ধু বান্ধৱীসকল আছাম মাষ্টাৰ্ছৰ ইউটিউব চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকে দেখা পাইছে ছুপ্ৰিম কোৰ্ট অৱ ইণ্ডিয়াত ৰিক্ৰুইটমেণ্ট খালী হৈছে বুলি কৈছে দুশ দহটা জুনিয়ৰ ক'ৰ্ট এচিষ্টেণ্টছৰ জে চি এ ভেকেঞ্চি খালী হৈছে বুলি কৈছে য'ত আপোনালোকে যদি ইলিজিবল হয় তেনেহ'লে এপ্লাই কৰিব পাৰিব কেনেধৰণে এপ্লাই কৰিব কি কি প্ৰয়োজন হ'ব সকলোবোৰ বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম আপোনালোকে যদি প্ৰথমবাৰৰ বাবে চেনেলটোত ভিজিট কৰিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰক লগতে ছাইডৰ নটিফিকেশ্যনবেলটো ক্লিক কৰি দিয়ক যাতে একো আপোনালোকৰ নটিফিকেশ্যন মিছ নহয় আৰু ডেছক্ৰিপশ্যনত আপোনালোকৰ টেলিগ্ৰামৰ লিংক আছে য'ত আপোনালোকে সংযোগ হৈ ল'ব পাৰে যাৰ জৰিয়তে আপোনালোকে সকলোবোৰ পি ডি এফৰ পৰা ধৰি সকলোবোৰ নটিফিকেশ্যন এডভাৰটাইজমেণ্ট সকলোবোৰ ডিটেইলছ পাই থাকিব আপোনালোকে এই টেলিগ্ৰামৰ চেনেলটোৰ জৰিয়তে আহক ভিডিঅ'টো আলোচনা কৰোঁ ইয়াত আপোনালোকে দেখা পাইছে ছুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াত ভেকেঞ্চি খালী হৈছে বুলি কৈছে য'ত লাষ্ট ডেট দহ সাত দুহেজাৰ বাইছ চনত হয় দহ জুলাইত লাষ্ট ডেট হয় আপোনালোকে তাৰ আগতে এপ্লাইসমূহ কৰিব লাগিব ছুপ্ৰিম ক'ৰ্ট অৱ ইণ্ডিয়া দেখা পাইছে ছুপ্ৰিম কোৰ্ট অৱ ইণ্ডিয়া হেজ ৰিলিজ এ ন'টিফিকেশ্যন ফৰ দ্য ৰিকুইটমেণ্ট অফ টু টু ওৱান জিৰ' জুনিয়ৰ এচিষ্টেন্স চি জে চি এ ভেকেঞ্চি গ্ৰুপ বি নন গ্ৰেজেটেড তাৰপিছত দিছে যে ইণ্টাৰেষ্টেড এণ্ড ইলিজিবল কেণ্ডিডেট মে এপ্লাই অনলাইন হেয়াৰ ইয়াত কৈছে যে গ্ৰুপ বিৰ নন গ্ৰেজেটেডৰ আপোনালোকৰ দুশ দহটা জুনিয়ৰ কোৰ্ট এচিষ্টেঞ্চৰ ভেকেঞ্চি খালী হৈছে য'ত আপোনালোকে এপ্লাই কৰিব পাৰে কিন্তু এপ্লাই কৰিবৰ বাবে আপোনালোকৰ কিছুমান ইলিজিবিলিটি ক্ৰাইটেৰিয়াৰ প্ৰয়োজন হয় যিবোৰ আপোনালোকৰ ইয়াত দিয়া আছে সেই ইলিজিবিলিটি ক্ৰাইটেৰিয়াবিলাক আপোনালোকে ফুলফিলমেণ্ট হ'লেহে ইয়াত এপ্লাই কৰিব পাৰিব সেইবাবে ভিডিঅ'টো সম্পূৰ্ণ চাই যাওক লগতে লাইক কৰিব কমেণ্ট কৰিব কিবা জানিবলগীয়া থাকিলে কমেণ্টত সুধিব পাৰে ইয়াত দিছে আপোনালোকে দেখা পাইছে নেম অফ দ্য প'ষ্ট দি আছে জুনিয়ৰ ক'ৰ্ট এচিষ্টেণ্ট জে চিয়ে নং অফ দ্য প'ষ্ট দুশ দহটা দিয়া আছে লেভেল ছিক্স অফ পে' মেট্ৰিক্স উইথ ইণ্টিনেল বেচিক পে' অফ থাৰ্টি ফাইভ থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ৰুপিচকৈ দিয়া হ'ব আপোনালোকক যিটো চেলাৰী দিয়া হ'ব লগতে আপোনালোকে দেখা পাইছে ইলিজিবিলিটি ক্ৰাইটেৰিয়া অফ চুপ্ৰিম ক'ৰ্ট অফ ইণ্ডিয়াৰ ৰিক্ৰুইটমেণ্ট ইলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি প্ৰয়োজন হ'ব ইয়াত এজ লিমিটটো দিয়া আছে আপোনালোকে দেখা পাইছে ত্ৰিছ বছৰৰ তলৰ সকলোবোৰ ব্যক্তি ইয়াত এপ্লাই কৰিব পাৰিব যদিও আপোনালোকৰ এজ ইলেকশ্যন দিয়া আছে ইউজুৱেল ইলেকশ্যন এজ যেনেকৈ এজ ইলেকশ্যন থাকে তেনেধৰণে আপোনালোকৰ ইয়াতো এজ ইলেকশ্যন আপোনালোকৰ হৈ যাব এছ চি এছ টি কেন্দ্ৰিতভাৱে দহ বছৰ পি এইচ চি ইলেকশ্যন এনেধৰণে আপোনালোকে যেনেকৈ দিয়া থাকে আগতে তেনেধৰণে আপোনালোকৰ এজ ৰিলেকশ্যন হ'ব ইডুকেশ্যন কোৱালিফিকেশ্যনৰ বিষয়ে ইয়াত ধুনীয়াকৈ দিয়া আছে আপোনালোকে দেখা পাইছে ইডুকেশ্যন কোৱিফিকেশ্যনত ইয়াত কৈছে যে বেচেলাৰ ডিগ্ৰী অফ এ ৰিকগনাইজ ইউনিভাৰ্চিটি আপোনালোকৰ যদি বি এ ডিগ্ৰী আছে বা আপোনালোকে যদি গ্ৰেজুৱেট হয় তেনেহ'লে ইয়াত যিকোনো হেৰিত এপ্লাই কৰিব পাৰিব বুলি কৈছে পদ পদকেইটাৰ বাবে লগতে কৈছে যে মিনিমাম স্পীড অফ থাৰ্টি ফাইভ ডাব্লিউ পি এম ইন ইংলিছ টাইপিং অন কম্পিউটাৰ আপোনালোকে কম্পিউটাৰত আপোনালোকৰ মিনিমাম স্পীড আপোনালোকৰ ইয়াত দিয়া আছে কম্পিউটাৰত ইংলিছ টাইপিং জানিব লাগিব বুলি কৈছে নলেজ অফ কম্পিউটাৰ অপাৰেচন ইয়াত কৈছে নলেজ থাকিব লাগিব আপোনালোকৰ কম্পিউটাৰ এডুকেশ্যন বা কম্পিউটাৰৰ ওপৰত তাৰপিছত আপোনালোকে এই পদকেইটাত এপ্লাই কৰিবৰ বাবে আপোনালোকক কিছুমান ফিজ জমা দিবলগীয়া হয় এই ফিজকেইটাৰ বিষয়ে ধুনীয়াকৈ দি দিছে আপোনালোকে দেখা পাইছে আন ৰিজাৰ্ভ আৰু অ' বি চি যিসকল কেণ্ডিডেট আছে তেওঁলোকে ফাইভ হাণ্ড্ৰেড ৰুপিচকৈ দিব লাগিব এছ চি এছ টি এক্স ছাৰ্ভিচমেন পি এইচ কেণ্ডিডেটে টু ফিফটি ৰুপিচকৈ দিব লাগিব আৰু আপোনালোকৰ পে'মেণ্ট যিটো মোড হ'ব সেইটো অনলাইন মোডত আপোনালোকে পে'মেণ্ট কৰিব লাগিব তাৰপিছত আপোনালোকে এপ্লাই কৰিবলৈ তলত ডেছক্ৰিপশ্যনৰ সকলোবোৰ লিংক পাই যাব এডভাৰটাইজমেণ্টটো ডিটেইল লগতে আপোনালোকে অনলাইন এপ্লাই কেনেধৰণে কৰিব ডেছক্ৰিপশ্যনৰ লিংকত পাই যাব প্ৰথমতে আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব লাগিব তাৰপিছত আপোনালোকে লগ ইন কৰি পেলাই এপ্লাই কৰিব লাগিব পাৰিব ইয়াত আপোনালোকৰ দিয়া আছে দেখা পাইছে ষ্টাৰ্টিং ডেট অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন অনলাইন এপ্লিকেশ্যন আপোনালোকৰ ওঠৰ জুনৰ পৰা ষ্টাৰ্ট হ'ব বুলি কৈছে যিটো লাষ্ট ডেট হয় অনলাইন এপ্লিকেশ্যন ছাবমিট কৰা সেইটো দহ জুলাই দহ জুলাইৰ আগতে আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব লাগিব বন্ধু বান্ধৱীসকল লগতে ইয়াত কৈছে যে প্ৰচেছটো দিয়া আছে কেনেধৰণে চিলেকশ্যন কৰিব আপোনালোকে ইয়াত দেখা পাইছে দ্য চিলেকশ্যন প্ৰচেছ অফ জুনিয়ৰ ক'ৰ্ট এচিষ্টেণ্ট জে চি এ আণ্ডাৰ ছুপ্ৰিম ক'ৰ্ট অফ ইণ্ডিয়া কনচিছ অফ ফ'লিং ষ্টেজ এই ষ্টেজকেইটা পাৰ হ'লে আপোনালোকে আপোনালোকে এই পদটোৰ বাবে চিলেকশ্যন হ'ব ইয়াত প্ৰথমতে আপোনালোকৰ ৰিটাৰ্ণ টেষ্ট হ'ব তাৰপিছত অবজেক্টিভ টাইপ কম্পিউটাৰ নলেজ টেষ্ট হ'ব বুলি কৈছে তাৰপিছত আপোনালোকৰ টাইপিং স্পীড টেষ্ট কৰা হ'ব কম্পিউটাৰ তাৰপিছত আপোনালোকৰ ডেছক্ৰিপ্টিভ টেষ্ট হ'ব আৰু তাৰপিছত আপোনালোকৰ ইণ্টাৰভিউ হ'ব তাৰপিছত আপোনালোকৰ ইয়াত চিলেকশ্যন হ'ব বুলি কৈছে স্কীম অফ একজ একজামিনেশ্যন আপোনালোকে ইয়াত দেখা পাইছে ইয়াত কৈছে যে অবজেক্টিভ টাইপ কুৱেশ্যন পেপাৰ উইথ মাল্টিপল চইচ এণ্ড চাৰ কনটেইনিং হাণ্ড্ৰেড কুৱেশ্যনছ কনজিষ্টিং অফ ফিফটি জেনেৰেল কুৱেশ্যন জেনেৰেল ইংলিছ কুৱেশ্যনছ ইনক্লুডিং কম্পিহেনচন চেকশ্যন টুৱেণ্টি ফাইভ জেনেৰেল এপ্টিটিউড কুৱেশ্যনছ এণ্ড টুৱেণ্টি ফাইভ জেনেৰেল নলেজ কুৱেশ্যন ইয়াত কৈছে যে আপোনালোকৰ হাণ্ড্ৰেড মাৰ্কৰ কুৱেশ্যন হ'ব য'ত ফিফটি মাৰ্কছৰ জেনেৰেল ইংলিছৰ কুৱেশ্যন থাকিব তাৰপিছত কৈছে টুৱেণ্টি ফাইভ মাৰ্কছো আপোনালোকৰ জেনেৰেল এপ্টিটিউডৰ কুৱেশ্যন থাকিব বুলি কৈছে টুৱেণ্টি ফাইভ মাৰ্কছো আপোনালোকৰ জেনেৰেল নলেজৰ কুৱেশ্যন থাকিব বুলি কৈছে ইয়াত আপোনালোকৰ সময় থাকিব দুঘণ্টা টু আৱাৰ্ছ দেয়াৰ উইল বি নিগেটিভ মাৰ্কেটিং অফ ওৱান বাই ফ'ৰ মাৰ্কছ আপোনালোকৰ নিগেটিভ মাৰ্কিং থাকিব দুঘণ্টা সময় দিয়া হ'ব বুলি কৈছে লগতে ইয়াত কৈছে যে অব অবজেক্টিভ টাইপ কুৱেচন কম্পিউটাৰ নলেজ টেষ্ট টুৱেণ্টি ফাইভ কুৱেশ্যন আপোনালোকৰ অবজেক্টিভ টাইপ যিটো কম্পিউটাৰ নলেজৰ টেষ্ট হ'ব এইটো টুৱেণ্টি ফাইভ কুৱেশ্যন হ'ব থাকিব বুলি কৈছে সেইটো আপোনালোকৰ দুঘণ্টাৰ ভিতৰতে হ'ব যিটো গোটেইখিনিৰ ভিতৰত আপোনালোকৰ ইয়াত হাণ্ড্ৰেড মাৰ্কছটো সোমাই যাব তাৰপিছত ইয়াত দিয়া হৈছে দেখা পাইছে টাইপিং ইংলিছ টেষ্ট অন কম্পিউটাৰ উইথ মিনিমাম স্পীড থাৰ্টি ফাইভ ডব্লিউ পি এম আফ্টাৰ ডিডাকশ্যন অফ মিষ্টেকচ মিষ্টেকচ এলাউড থ্ৰী পাৰ্চেণ্ট আপোনালোকৰ থ্ৰী পাৰ্চেণ্ট মিষ্টেক হ'লে কোনো প্ৰব্লেম নাই কিন্তু তাতকৈ বেছি মিষ্টেক হ'ব নোৱাৰিব তাত সময় দিব আপোনালোকৰ টেন মিনিটছ দহ মিনিটৰ ভিতৰত আপোনালোকে কমপ্লিট কৰিব লাগিব তাৰপিছত ইয়াত দেখা পাইছে ডেছক্ৰিপ্ট টেষ্ট কুৱেশ্যন হ'ব ইয়াত ডেছক্ৰিপ্টিভ টেষ্ট থাকিব আপোনালোকে ডেছক্ৰাইব কৰিব লাগিব ইন ইংলি ইংলিছ লেংগুৱেজত কৰিব লাগিব কনচিয়াছ অফ কম্প্ৰিহেনচন পেচেছ থাকিব পাৰে প্ৰিচেছ ৰাইটিং আৰু এচ এ ৰাইটিং আপোনালোকৰ ইয়াত আহিব বুলি কৈছে ইয়াত আপোনালোকৰ সময়সীমা দুঘণ্টা সময়সীমা দিয়া হ'ব বুলি কৈছে বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেনেহ'লে চেনেলটো অতি সোনকালে ছাবস্ক্ৰাইব কৰক লগতে ছাইডৰ নটিফিকেশ্যন বেলটো ক্লিক কৰি যাওক যাতে কোনো ধৰণৰ নটিফিকেশ্যন মিছ নহয় আৰু ভিডিঅ'টো যিমান পাৰে সিমান লাইক কৰক আৰু শ্বেয়াৰ কৰক ধন্যবাদ